শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এটা বেয়া খবৰ আহিছে। সেই খবৰটো এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ। বহুতে গম পায় যে সুপ্ৰিম কোৰ্টে শেহতীয়াকৈ এক নিৰ্দেশনা জাৰি কৰিছিলে আৰু সেই নিৰ্দেশনা আছিলে যে নিম্ন প্ৰাথমিক অৰ্থাৎ এল পি স্কুলত বি এড ডিগ্ৰী নাকচ। আৰু এই কথাখিনিৰ ওপৰত অসমীয়া প্ৰতিদিন কাকতত 31 আগষ্টৰ সংখ্যাত এটা বিশেষ বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ পাইছে। এই বাতৰিটোত সবিশেষ আছে, মই আপোনালোকৰ সুবিধাৰ্থে বাতৰিটোৰ কথাখিনি আলোচনা কৰিব বিচাৰিছোঁ, কৈ দিব বিচাৰিছোঁ। প্ৰথমতে আপোনালোকে প্ৰথম পৃষ্ঠাত প্ৰকাশ হোৱা এই বাতৰিটো চাওক যে এন চি টিৰ অধিসূচনা খাৰিজ কৰি সুপ্ৰিম কোৰ্টৰ গুৰুত্বপূৰ্ণ ৰায়, প্ৰাথমিক শিক্ষক নিযুক্তিত বি এড ডিগ্ৰী নাকচ, ডি এল এডহে হ'ব গ্ৰহণযোগ্য, বি এডক উচ্চ ডিগ্ৰী বুলি ধৰিলেও নিম্ন প্ৰাথমিকৰ বাবে বিবেচিত নহ'ব। প্ৰাথমিক শিক্ষক নিযুক্তি বি এড ডিগ্ৰীৰ অৰ্হতা নাকচ কৰিছে উচ্চতম ন্যায়ালয়ে। এই সন্দৰ্ভত ৰাষ্ট্ৰীয় শিক্ষা পৰিষদ চমুকৈ এন চি টিৰ 2018 চনৰ 28 জুনত এক অধিসূচনা খাৰিজ কৰি দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে প্ৰাথমিক শিক্ষক নিযুক্তিত বি এড ডিগ্ৰীৰ অৰ্হতা গ্ৰহণযোগ্য নহয় বুলি ৰায় প্ৰদান কৰে। ইয়াৰ লগে লগে একমাত্ৰ ডি এল এড তৃতীয়হে প্ৰাথমিক শিক্ষক হিচাপে নিযুক্তি পোৱাত বাট প্ৰশস্ত হৈ পৰিল। বহুসংখ্যক গোচৰৰ শুনানি লৈ উচ্চতম ন্যায়ালয়ে স্পষ্ট মত দিয়ে যে প্ৰাথমিক শিক্ষক হ'বলৈ বি এড ডিগ্ৰী গ্ৰহণযোগ্য নহয়। উল্লেখযোগ্য যে 2018 চনৰ 28 জুনত এন চি টিয়ে প্ৰাথমিক শিক্ষক পদৰ পঞ্চমৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা পঞ্চমলৈ, মানে আমি যাক এল পি স্কুল বুলি কওঁ, সেই প্ৰথমৰ পৰা পঞ্চমলৈ বাবে বি এড ডিগ্ৰীধাৰী সকলো যোগ্য হ'ব বুলি এক অধিসূচনা জাৰি কৰিছিল। কেতিয়া কৰিছিলে? এন চি টিয়ে 2018 চনৰ 28 জুনত বি এড ডিগ্ৰীটো এল পিৰ কাৰণেও গ্ৰহণযোগ্য হ'ব বুলি এক অধিসূচনা জাৰি কৰিছিলে। তাৰমানে আগতে বি এডটো এল পি স্কুলৰ ক্ষেত্ৰত বৈধ আছিল, কিন্তু এই অধিসূচনাৰ পিছতো ৰাজস্থান চৰকাৰে টেট অনুষ্ঠিত কৰিবলৈ যি বিজ্ঞাপন আহ্বান কৰিছিলে তাত বি এড উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ আবেদন কৰাৰ অনুমতি দিয়া নাছিল। অৰ্থাৎ এন চি টিয়ে 2018 চনৰ 28 জুনত এল পি স্কুলৰ কাৰণে বি এড গ্ৰহণযোগ্য বুলি এক অধিসূচনা জাৰি কৰিছিল, কিন্তু জাৰি কৰাৰ পিছত কি হৈছিলে যে ৰাজস্থান চৰকাৰে যি এডভাৰটাইজ কৰিছিলে তাত কিন্তু বি এডক গ্ৰহণ কৰা নাছিল, মানে এন চি টিৰ নিয়মটো ৰাজস্থান চৰকাৰে মানি লোৱা নাছিল। এনে পৰিস্থিতিত একাংশ বি এড উত্তীৰ্ণ প্ৰাৰ্থীয়ে ৰাজস্থান উচ্চ ন্যায়ালয়ত গোচৰ তৰিছিল। সমান্তৰালভাৱে ৰাজ্যখনৰ একাংশ ডি এল এড উত্তীৰ্ণ প্ৰাৰ্থীয়েও এন চি টিৰ 2018 চনৰ 28 জুনৰ অধিসূচনাখন বাতিল কৰিবলৈ ৰাজস্থান উচ্চ ন্যায়ালয়ত গোচৰ তৰে। মানে দুটা ঘটনা হয়, দুটা কোৰ্ট কেছ হয় ৰাজস্থান হাইকোৰ্টত। সেইটো হৈছে যে এন চি টিয়ে যিটো 2018 চনৰ 28 জুনত যে এল পি স্কুলৰ কাৰণে, এল পি বুলি কওঁতে গম পাইছে ক্লাছ ওৱানৰ পৰা ফাইভলৈ, সেই তাত বি এড ডিগ্ৰীধাৰীসকল যোগ্য হ'ব বুলি এন চি টিয়ে যিটো অধিসূচনা দিছিলে, কিন্তু তাৰ বিৰুদ্ধে গৈছিলে ডি এল এড একাংশই যে এইটো কিয় মানে বৈধ কৰিব। তাৰ উপৰিও এটা কেছ হ'ল সেইটো, আৰু আনটো কেছ হ'ল যে বি এড উত্তীৰ্ণক যিহেতু মানে অংশগ্ৰহণৰ সুযোগ নিদিলে এল পিৰ ক্ষেত্ৰত, গতিকে সেই বি এড উত্তীৰ্ণ একাংশইও এটা গোচৰ তৰিলে যে আমাক কিয় নিদিব বুলি। সমান্তৰালভাৱে ৰাজ্যখনৰ একাংশ ডি এল এড প্ৰাৰ্থীয়েও এইটো এটা গোচৰ তৰিছিল, বুজি পালে? এই প্ৰাৰ্থীসকলৰ গোচৰৰ শুনানি লৈ ৰাজস্থান উচ্চ ন্যায়ালয়ে ৰাজ্যখনৰ শিক্ষা বিভাগে বি এড প্ৰাৰ্থীসকলক আবেদনৰ অনুমতি নিদিয়া সিদ্ধান্ত বাহাল ৰাখে। মানে ৰাজস্থান হাইকোৰ্টে কি কৰিলে যে ৰাজ্যখনৰ শিক্ষা বিভাগে যি বি এড প্ৰাৰ্থীসকলক আবেদনৰ অনুমতি দিয়া নাছিল, মানে বি এড উত্তীৰ্ণই নোৱাৰিব বুলি যিটো কৰিছিলে সেইটোকে বাহাল ৰাখিলে, মানে চৰকাৰৰ কথাটোতে সমৰ্থন কৰিলে ৰাজস্থান হাইকোৰ্টে। এই প্ৰাৰ্থীসকলৰ গোচৰৰ শুনানি লৈ যিটো বাহাল ৰাখিলে, অৰ্থাৎ ৰাজস্থান চৰকাৰৰ সিদ্ধান্তকে বাহাল ৰাখে ৰাজ্যখনৰ উচ্চ ন্যায়ালয়ে। ইয়াৰ লগে লগে উচ্চ ন্যায়ালয়ৰ সিদ্ধান্তক প্ৰত্যাহ্বান জনাই প্ৰাৰ্থীসকলে উচ্চতম ন্যায়ালয়ত স্পেচিয়েল লিভ পিটিশ্যন দাখিল কৰে। যেতিয়া ৰাজস্থান হাইকোৰ্টত এই কথাটো নাকচ হৈ পৰিলে যে বি এড উত্তীৰ্ণক যেতিয়া এল পিত নিদিয়াটো হ'ল, মানে ৰাজস্থান চৰকাৰৰ নিয়মটোকে মানি ল'লে ৰাজস্থান হাইকোৰ্টো, লগে লগে সেই প্ৰাৰ্থীসকল মানে বি এড উত্তীৰ্ণ প্ৰাৰ্থীসকলে কি কৰিলে, সুপ্ৰিম কোৰ্টলৈ গ'ল আৰু লিভ পিটিশ্যন দাখিল কৰিলে, স্পেচিয়েল লিভ পিটিশ্যন। এই প্ৰাৰ্থীসকলৰ গোচৰৰ শুনানি কালতে উচ্চতম ন্যায়ালয়ে কয় যে প্ৰাথমিক পৰ্যায়ত ছাত্ৰ ছাত্ৰী শিক্ষা প্ৰদান কৰিব পৰাকৈ এজন শিক্ষক প্ৰশিক্ষিত হ'ব লাগিব আৰু ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন যাক চমুকৈ ডি এল এড কয় দুবছৰীয়া যিটো কোৰ্ছ, জৰিয়তে প্ৰাথমিক পৰ্যায়ত ছাত্ৰ ছাত্ৰীক
শিক্ষণ প্ৰদানৰ প্ৰশিক্ষণ দিয়া হয়, অৰ্থাৎ মানে ক্লাছ ওৱানৰ পৰা ফাইভলৈকে যিটো কোৰ্চ সেইটো ডি এল এডৰ লগতহে জড়িত আছে। বি এড ডিগ্ৰী ডি এল এডতকৈ উচ্চ খাপৰ বা তাতকৈ ভাল অৰ্হতা বুলি প্ৰক্ষেপ কৰা হৈছে যদিও সেয়া প্ৰকৃততে নহয়। ডি এল এডৰ সৈতে তুলনা কৰিলে বি এড ডিগ্ৰী হৈছে এক ভিন্ন অৰ্হতা আৰু ভিন্ন প্ৰশিক্ষণ। গতিকে সুপ্ৰিম কোৰ্টে ক'লে যে ডি এল এডৰ লগত বি এডটো তুলনা নহয়, বি এডটো হৈছে এটা এক্সট্ৰা কোৱালিফিকেশ্যন আৰু এটা এক্সট্ৰা এটা ট্ৰেইনিং, মানে তাত বিষয়খিনি বেলেগ, মানে তাত যিখিনি কথা শিকোৱা হয়। বি এড ডিগ্ৰীক উচ্চ অৰ্হতা বুলি ধৰিলেও কিন্তু প্ৰাথমিক পৰ্যায়ৰ বাবে উপযুক্ত অৰ্হতা নহয়। অকল সিমানেই নহয়, ডি এল এডৰ বাহিৰে বি এডত প্ৰাথমিক পৰ্যায়ত শিক্ষাদান কৰিবৰ বাবে সাজু কৰি তোলা নহয়, মানে বি এডত এল পি কোৰ্চটো নাথাকে, মানে এল পি কেনেকৈ এল পি স্কুলৰ ল'ৰা ছোৱালীক শিকোৱা হয় সেইখিনি নাথাকে। ন্যায়ালয়ে পুনৰ কয় যে প্ৰাথমিক স্কুলৰ শিক্ষকৰ বাবে বি এড ডিগ্ৰীক অন্তৰ্ভুক্ত কৰা এন চি টিৰ সিদ্ধান্ত একপক্ষ, যে এন চি টিয়ে যিটো কথা কৈছিলে যে 2018 চনৰ 28 জুনত যে এল পিটোত বি এড থাকিব লাগিব সেইটো একপক্ষ বুলি কৈছে আৰু অযুক্তিসংগত বুলি কৈছে। এন চি টিৰ এই নিয়মটো অযুক্তিসংগত বুলি কৈছে। বিনামূলীয়া আৰু বাধ্যতামূলক নহয় গুণগত শিক্ষা প্ৰদানৰ লক্ষ্যৰে প্ৰৱৰ্তন কৰা শিক্ষাৰ অধিকাৰ আইনৰ উদ্দেশ্যে এনে সিদ্ধান্তই সফল নকৰে। ইয়াৰ উপৰিও সৰ্বোচ্চ ন্যায়ালয়ে আন এটা দিশ লক্ষ্য কৰে যে কেন্দ্ৰৰ সিদ্ধান্ত মৰ্মেহে এন চি টিয়ে প্ৰাথমিক পৰ্যায়ৰ বাবে বি এড ডিগ্ৰীক অন্তৰ্ভুক্ত অৰ্হতাক অন্তৰ্ভুক্ত কৰিছিল। সুপ্ৰিম কোৰ্টে আৰু এটা দিশ লক্ষ্য কৰিছিল যে চেণ্ট্ৰেলে যিটো সিদ্ধান্ত কৰিছিল সেই সিদ্ধান্তৰ মতেহে এন চি টিয়ে আচলতে প্ৰাথমিক পৰ্যায়ত এই বি এড ডিগ্ৰীটোক অন্তৰ্ভুক্ত কৰিছিলে। কেন্দ্ৰৰ এয়া নীতিগত সিদ্ধান্ত বুলিও আদালতত কোৱা হৈছে। নীতিগত সিদ্ধান্ত চৰকাৰৰ এনে যুক্তি সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে শুনানি কালত কয় যে চৰকাৰৰ নীতিগত সিদ্ধান্তসমূহ সাধাৰণতে আদালতে হস্তক্ষেপ নকৰে, কিন্তু একে সময়তে এনে নীতিগত সিদ্ধান্তসমূহ যদি আইন বিৰুদ্ধ একপক্ষীয় হয় তেন্তে ই নিশ্চিতভাৱে ই আদালতে হস্তক্ষেপ কৰিব। মানে সুপ্ৰিম কোৰ্টে কৈছে যে আমাৰ দৃষ্টিত কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশমৰ্মে এন চি টিয়ে যি নিৰ্দেশনা প্ৰদান কৰিছিল সেয়া শিক্ষাৰ অধিকাৰ নীতিৰ পৰিপন্থী। এনে শিশুক গুণগত শিক্ষা প্ৰদান বাধ্যতামূলক বিধিৰো বিৰোধী, বুজি পাইছে? মানে কেন্দ্ৰীয় চৰকাৰৰ নিয়ম, মানে এটা নিয়মত গৈ পেলাই এন চি টিয়ে এইটো নিয়ম কৰিছিলে যে এল পিত বি এডটো বাধ্যতামূলক, বি এডটো গ্ৰহণযোগ্য হ'ব, কিন্তু সুপ্ৰিম কোৰ্টে সেইটো মানি ল'ব পৰা নাই যে কেন্দ্ৰীয় এই কথাখিনি যদিও কৈছে, কেন্দ্ৰীয় চৰকাৰ কথাখিনিৰ মতে এন চি টিয়ে যদিও এইটো ৰুল বান্ধি দিছিলে 2018 চনৰ 28 জুনত যে বি এডটো প্ৰাথমিক পৰ্যায়ত গ্ৰহণযোগ্য হ'ব বুলি, কিন্তু সেইটোৱে কিছুমান আইন মানে ভংগ কৰিছে, শিশুৰ শিক্ষাৰ যিটো আইন সেই নীতিৰ পৰিপন্থী বুলি কৈছে আৰু গুণগত শিক্ষা প্ৰদানত এটা বিৰোধী, মানে বাধ্যতামূলক বিধিৰো যিটো কম্পালচৰি যিটো এডুকেশ্যন মানে সেইটো এটা বিৰোধিতা কৰিছে বুলি কৈছে। এনেদৰে মত পোষণ কৰি উচ্চতম ন্যায়ালয়ে ৰাজস্থান উচ্চ ন্যায়ালয়ৰ ৰায় বাহাল ৰাখে। লগতে সৰ্বোচ্চ ন্যায়ালয়ে বি এড অন্তৰ্ভুক্ত কৰি এন চি টিয়ে 2018 চনৰ 28 জুনত জাৰি কৰা অধিসূচনা খাৰিজ কৰে। মানে এন চি টিয়ে যিটো 2018 চনৰ 28 জুনত এইটো যিটো ৰুল দিছিলে যে বি এড এল পি প্ৰাথমিক পৰ্যায়ত গ্ৰহণযোগ্য হ'ব সেইটো সম্পূৰ্ণ এতিয়া বাতিল কৰি দিলে। আৰু ৰাজস্থান হাইকোৰ্টে যিটো কথা কৈছে যে প্ৰাথমিক পৰ্যায়ত বি এডটো গ্ৰহণযোগ্য নহয় সেই কথাটোকে সুপ্ৰিম কোৰ্টেও মানে মানি লৈছে। ইয়াৰ লগে লগে প্ৰাথমিক শিক্ষক নিযুক্তিত ডি এল এডৰ অৰ্হতা থকা প্ৰাৰ্থীকে নিযুক্তিৰ বাট প্ৰশস্ত হৈ পৰে। এই গোটেই কেছটো আচলতে ক্লাছ ওৱানৰ পৰা ফাইভলৈকে পৰ্যায়তহে আছিলে, অৰ্থাৎ এল পিৰ ক্ষেত্ৰতহে হৈছিলে। গতিকে এই ক্ষেত্ৰত যদিও প্ৰাথমিক বুলি কৈছে, ইয়াতে আপাৰ প্ৰাইমেৰী স্কুলৰ কথাটো কোৱা নাই আৰু অসম চৰকাৰৰ কেবিনেটত এইটো কথা স্পষ্টকৈ লিখিছে যে আপাৰ প্ৰাইমেৰী ক্ষেত্ৰত বি এড গ্ৰহণযোগ্য হ'ব। ইয়াৰ পৰা এটা কথা স্পষ্ট যে এইটো কথা বহুতে জানেও, কিন্তু আজিৰ এই বাতৰিটোৱে কিন্তু গোটেই কথাখিনি তন্ন তন্নকৈ দিছে। আমিও আপোনালোকক সবিশেষ জনাইছোঁ, বাতৰিটো লিখা কথাখিনিৰ ওপৰতে কৈছোঁ আৰু আমি অৱশ্যে সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰৰ ওপৰত আমি আগতে এটা ভিডিঅ' প্ৰস্তুত কৰি এইখিনি জনাইছিলোঁ, এইখিনি আজিয়েই প্ৰস্তুত কৰা নহয়। আজি বাতৰি কাকতৰ এই প্ৰথম পৃষ্ঠাৰ খবৰটো আঁত ধৰি পেলাই কথাখিনি বিশ্লেষণ কৰি দেখুৱাইছোঁ যে আগন্তুক আমাৰ অসমৰ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াত প্ৰকৃততে বি এড থকাসকলে যে এল পিত নোৱাৰিব এইটো এটা নিশ্চিত হৈ পৰিল। আমাক বহুতে সুধি আছিলে যে বি এড থকাসকলে পাৰিব নেকি, কিবা সম্ভাৱনা আছে নেকি। যি কাৰণতে নহওক এইটো এটা সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ, সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰটো আৰু মানিবই লাগিব, নহয় জানো? গতিকে এল পিৰ ক্ষেত্ৰত বি এড গ্ৰহণযোগ্য নহয়। আমি যিমানেই এতিয়া আপত্তি নকৰোঁ কিয় অসম চৰকাৰে এইটো কৰিব নোৱাৰে, কাৰণ সুপ্ৰিম কোৰ্টক আৰু অবমাননা কৰিব নোৱাৰে।
গতিকে অসমৰ অহা নিযুক্তিত যে এল পিত বি এডখিনি গ্ৰহণযোগ্য নহয় সেইটো এটা নিশ্চিত হ'ল, কিন্তু আপাৰ প্ৰাইমেৰী ক্ষেত্ৰত বি এড আৰু ডি এল এড দুয়োটাই গ্ৰহণযোগ্য হ'ব। গতিকে ভিডিঅ'টোৰ যোগেদি যাৰ যাৰ মনত খুধনি আছিল সকলো দূৰ হ'ল। আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰি পাবলৈ আপোনালোকে কি চাব লাগিব ইউটিউবত কুমাৰ বসন্ত আসাম। ধন্যবাদ।